everyone, it's me Apolline. আজি আপোনাক মই নতুন ব্লগ লৈ স্বাগতম জনাইছো। আশা কৰো আপোনাক সকলো কুখলে আছে আৰু পোনপ্ৰথমে মই আপোনাক সকলো ভণ্টি ভাইটি দাদা খুড়া সকলোলে বিহু শুভেচ্ছা জনালো। আশা কৰো আপোনাক সকলো ভালে আছে। আজি মই ভাবিলো আজি কিনো দেখাম আপোনাক, আজি মই ঘৰৰ কিছু ভিউ দেখাম আপোনাক, সিনেমেটিক ভিউ মোৰ হাজবেণ্ডে লৈছে। আৰু আপোনাৰ মই য'ত বহি আছোঁ এইটো জেগাটোকাৰ নিশ্চয় মন কৰিছে, এইটো আমাৰ সৰুৰা এটা কটেজ হয় য'ত নেকি আমি খুব ভাল লাগে, আমাৰ ইয়াত বহি পেলাই হাজবেণ্ড মই বহি পেলাই একেলগতে চাহ খাওঁ আৰু কেতিয়াবা আলহী আহিলেও বহোঁ আমি একেলগতে ভিতৰত ধুনীয়াকৈ। আৰু ইয়াত সৰুকৈ একদম এটা গাৰ্ডেনো আছে, মিনি গাৰ্ডেন এটা আছে, পাৰিলে আপুনি দেখাই দিব মিনি গাৰ্ডেনটো। আজি মোক লৈছে হাজবেণ্ডে দেই, আজি কেমেৰামেন হৈছে মোৰ হাজবেণ্ড। তো তেখেতকে ক'লোঁ মই আপুনি মোৰ ঘৰৰ ভিউ অলপ লওকচোন ধুনীয়াকৈ। তেখেতে মুঠতে এনেকুৱা কিবা এটা তেখেতৰ আছে গুণ যিটো নেকি তেওঁ ইমান চব বস্তু, আপুনি লাষ্ট টাইমৰ যিটো আপুনি ভিডিঅ' দেখিলে ন মোৰ ব্লগটো, সেইটো তেখেতেই লোৱা। তেখেতৰ চিনেমেটিক যিবিলাক লোৱাৰ এটা কাৰিকৰী আছে ন, ইমানেই সুন্দৰকৈ লয়, আপোনালোকে ভাল পাব। এবাৰ আমাৰ ঘৰৰটো দেখাম আৰু হয় আশা কৰোঁ আপোনাক ভাল পাব। আৰু পাৰিলে আপোনালোকে কমেণ্টত ক'বচোন কোনটো বস্তু আপোনালোকক বেছি ভাল লাগিলে, তো মোৰো ভাল লাগে আপোনালোকৰ এইবিলাক কমেণ্ট, ভাল ভাল কমেণ্ট পালে। তো আজি আৰু বিহুত কি কি কৰিব আপোনালোকে ঘৰত? আজি পিঠা চিঠা বনাবই নিশ্চয়, মই ট্ৰাই কৰিম আৰু বনাবলৈ। তিলপিঠাটো অৱশ্যে বনাইছোঁ, মই তিলপিঠা বনোৱাৰ ক্লিপ এটা দেখাম আপোনালোকক। এইবাৰ যোৱাবাৰ বনাইছিলোঁ, যোৱাবাৰ এইবাৰ তিলপিঠা বনাবলৈ একচুৱেলি মোৰ সময়ে নহ'লগৈ, কিন্তু চাওঁ যদি হাজবেণ্ডে হেল্প কৰে বনাম তিলপিঠা। তাৰপাছত নাৰিকলৰ লাডু বনাম আৰু নিমকি বনাম। আপোনালোকে কি কি বনাব জনাবচোন। বিহু বুলি ক'লে ভালো লাগে ন, বহাগৰ বিহুত মানে একদম নাচিবলৈ মন যায়। মই ইমান নাচিব নাজানো, তথাপি ট্ৰাই কৰিম বিহু নাচিবলৈ। এবাৰ যাম কাৰেঙলৈ যাম ভাবিছোঁ, নিমন্ত্ৰণ জনাইছে, তাত হেনো গৈ হেনো খুব ভাল লাগে। ৰাতিপুৱাই যাম সোনকালে, যদি আমি কেনেবাকৈ যাওঁ আমি আপোনালোকক দৃশ্যখিনি দেখাম দেই, মানে হাজবেণ্ডক ক'ম আৰু যদি লৈ যায় তেতিয়া আপোনালোকক দেখাম, বিৰাতেই ভাল লাগিব আপোনালোকক। ব'লক আজি মোৰ ঘৰৰ টুৰটো দেখাওঁ।